আপোনালকে এনেকৈ থাকিলে শত্রুপক্ষ বিনা যুদ্ধ জিকি যাবগৈ সব প্রপার্টি মাকজিয়েকে পাব শেষত আপোনালকৰ ভাগত মোৰ বাহিৰে একো নৰবগৈ পিছত দুজনীকে মই ৰাখি দিব লাগিব কি ऊपर पार्टी से भाई मैं की करीम क्या पिछे सर मैं एटा कथा बुझी पा ना घर थी काम कर दिया तो क्या प्रमोशन सर तक एटू सके घर थी काम कर दिया टाइप प्रमोशन हम हे मैं तो तक कैसा सर अरे तो मैं कौन सा बेलेक कही आसु मैं भी तो तक कही आसु किंतु सर प्रमोशन तो किर कारण है ए सब सब कपालन लिखन भाई की करीबा उपाय तो ना है सर ए रानी डिस्टेंस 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 सर अपुनी दुख न करिबो ना सर प्रमोशन तो मुर होइसे तते अपुनी दुख करिसे न होय माने मई बाकी स्टाफर बिलाकर कारने चिंता करी आसु माने तुमे की रकम पाइगला मालटू उपाय तो ना डाक्टर आकाशक विचार पेसेंट हल बोले परीक्षा कर आकाश दार बोले क्या सीरियस बेमार हुसे? ओ तार माने तो तार अखुखर कथा हुनी रबोय नारिली केने केनो पारिबो बारु माहिमा कर होलेउ तायरि जानो एकमात्र ककाय एक नहय ओ ताते प्रॉपर्टी कथाउ दु आसे नहय माने इमानबुर प्रॉपर्टी जे दादार लगत कोनोबाय बदमासिउ तो करिबो पारे हे कारणे पढ़ा हुना आधाते एरी गुसी आहिलु एके बारे ओ बाहिरत थाकिनु की करेम इतियाए गुटेय बुर तो मुरे हुबो माने घरखनर मानुखिनिर कथा कइसु आरो आकाश आकाश सर
আপোনাক যে এনেকৈ বিদায় জনাব পাম মই সপোনতো কল্পনা কৰা নাছিলো ছাৰ। কিয় গোটেই জীৱন আপোনাৰ লগত কটাম বুলি ভাবিছিল যে বেচেৰিয়ে? নহয় মানে অফিচত ছাৰ আপুনি সাহস নেহেৰাব, শেষ মুহূৰ্তলৈকে যুঁজি যাব। কি কৈ আছা তোমালোকে, মই কোনো ধৰিব পৰা নাই। কিহৰ শেষ মুহূৰ্ত হে? আপোনাৰ জীৱনৰ ছাৰ। জোৰ পুৰি এতিয়া হাত পালেহি। মই ফকৰা যোজনা কৈছো। মানুহটোৰ বেমাৰ হবলৈহে পালে, চব শ্ৰেণীত পৰুৱা পৰা দি পৰিলেহি। এই ফুটনীজনীটো আগৰ পৰা লম্ভিয়ে আছিলে আৰু তইলো মানে ডাইনী। হাই প্ৰবনা, আপোনালোকে এনেকৈ থাকিলে শত্ৰুপক্ষই বিনা যুদ্ধ জিকি যাবগৈ, চব প্ৰপাৰ্টি মাকজীয়েকে পাব, শেষত আপোনালোকৰ ভাগত মোৰ বাহিৰে একো নৰবগৈ, পিছত দুজনীকে মই ৰাখি দিব লাগিব। কি নহয় মানে নব হিচাপে আৰু। তেতিয়া তয়ে কচোন আমি কি কৰিব লাগে। দুশ্মন কা দুশ্মন দোস্ত হোতা হে। মানে মানে এতিয়া আপোনালোকৰ দুইটাৰ হাত মিলোৱাৰ পাল, তেতিয়াহে নিশা খৰুৱাব পাৰিব। এই ৰচোন, তইনো কিয় কান্দি আছ বাৰু? এইটো চিকিৎসা নোহোৱা বেমাৰ নহয় নহয়। আশা, তুমি যোনটো কণ্ট্ৰলৰ কথা কৈছা সেইটো ৰিম'ট মোৰ ওচৰত নাই নহয়, সেইটো তোমাৰ ওচৰতহে আছে। মানে মা, মোক হৰুৱাটো ইমান সহজ কাম নহয়। সিহঁত দুইজনীৰ কাৰণে মই অকলেই কাফি, আৰু মাকৰ কাৰণে মই অকলেই কাফি। এতিয়া খালি এটাই প্ৰাৰ্থনা, গোটেই প্ৰপাৰ্টিখিনি আমাৰ নামত আহিবলৈ, আকাশদাৰ ৰিজাল্টটো যাতে পজিটিভ ওলায় আৰু সি সোনকালে ছেটআপ হয়। ইয়াহু, দেউতাৰ বেমাৰ ঠিক হৈ গ'ল। কি কি আরে মই ইমান বুবক নহয় তো, সেই কারণে কালির পর এইবিলাক পাগলামি চলিছিল ন? আমি নহয় নহয়, এই আলোকটোহে ভয়টো সুমুৱাই দিছে। কি মই তো সন্দেহে কৰিছিলো, বাকিবোৰ তো আপোনালোকে হব হব হব, ই তোমাৰ শ্ৰাদ্ধৰ বজাৰো কৰিব ওলাইছিল। পকেটৰ পৰা কল এচুকৰ এডভান্সো দি থৈ আহিছিলোঁ। হ'ব দিয়ক, চবে মিলি খাই দিম। চোৱা, ইহঁত বাৰু মূৰ্খই, কিন্তু আপুনি আপুনিতো অন্ততঃ এই জধা মূৰ্খটোহে চব কেনা লগালে, মইতো কৈছিলোৱেই। অ' এতিয়া আপুনি মোৰ কথামতেহে চলা হ'ল নহয়নে? আপুনি দেখোন মোক প্ৰফেচৰ বুলি গালিহে দিছিল, য'ত কুতু গা আপুনিয়েই। ঐ এইফালে আহ। হ'ব দিয়ক, নিজে মাৰি লৈছোঁ। বেমাৰ হ'লে মানুহে কি সাৱধানতা ল'ব লাগে মই ভালকৈ জানো, মোৰ বাৰু গাটো অলপ ভাল লগা নাছিল, মই নিজে টেষ্ট কৰিছোঁতো। ৰিজাল্ট নিগেটিভ। আৰু পজিটিভ ওলালে মোক ঘৰলৈ পঠাই দিব নেকি বাৰু? অঁ, আপোনালোকৰ বীমা পলিচিবোৰ এনেই গ'ল তেনেহ'লে। মাৰ লাগে তোক, অকণমান চুপ চাপে থাকিব নোৱাৰ? অ' তাৰমানে মই নমৰি লোকচানহে হ'ল? নাই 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 হোৱা, পলিচিৰ প্ৰিমিয়ামৰ পইচাকেইটা তুমিহে দিবা। কি হাচি এই ৰচোন, তইনো কিয় কান্দি আছ বাৰু? এইটো চিকিৎসা নোহোৱা বেমাৰ নহয় নহয়। কিমান মানুহ ভাল হৈ হৈ ঘৰলৈ উভতি আহিছে, ইমানো টেনচন ল'বলৈ কিনো হ'ল? তাইক যে কাকো চাবলৈ নিদিয়ে পাই, 14 দিনৰ পিছত দিব নহয়, এইকেইদিনহে নেদেখাকে থাকিলি। ইয়াকে কয় বোলে লোকলৈ বুলি হুল পুতি নিজে মৰে ফুটি।
মানে আমার লড়ার বেমার হওয়া বুলি সম্পত্তির ভাগ লবলে খুব হাঁহি ফুর্তি করে আসছিল নহয়, এতিয়া কি হল পিছে? ও দেউতা, এইজনীক এইজনীক মনে মনে থাকি বলে কোয়া, নহলে নহলে মই মাদার কেসত ফসি আকো জেললৈ যাব লাগিব। এতিয়া হে ভগবান, মুঠতে মোৰ একমাত্র লক্ষ্য হৈছে আকাশৰ ফালৰ পৰা উত্তৰাধিকাৰী অকল পাপুয়ে হ'ব লাগিব। তোমাৰ লক্ষ্যবোৰ বৰ কঠিন হে জয়ন্তদা, মই তোমাক সহায় বিচাৰি আহিছো, এনেকে ঠাট্টা নকৰিবাচোন। মুঠতে সেই ভুতুনীজনীৰ ফালৰ পৰা আকাশৰ কোনো ধৰণৰ সন্তান হ'ব নোৱাৰে। আশা, তুমি যোনটো কণ্ট্ৰলৰ কথা কৈছা সেইটো ৰিম'ট মোৰ ওচৰত নাই নহয়, সেইটো তোমাৰ ওচৰতহে আছে। মানে মানে তুমিহে বক্স কৰি ৰাখিব পাৰিবা। হেই, মই সেইবোৰ বক্সক কৰিব নোৱাৰোঁ দেই, বেলেগ কিবা এটা উপায় ভাবা। লেট মি থিংক, কিবা এটা চলিউশ্যন উলিয়াব লাগিব। অ' থেংক ইউ জয়ন্ত দা, থেংক ইউ সো মাচ। তুমি মুঠতে জৰিবুটিটো আকাশক খোৱাবা, তাৰ পাছত চাবা সি মেঘালিক চকু পাৰি দেখিব নোৱাৰ। কি বন্দৰ বৌ, আই বন্দৰ। চাহৰ লগত দিবা, গাখীৰত দিলে ৰংটো ওলাই যাব। এতিয়া আৰু মোৰ বহিবলৈ সময় নাই, দিনৰ দিনটো মাত্ৰ এটাই চিন্তা, আকাশক কেনেকৈ এটা সন্তান দিব পাৰোঁ। কিয়, সিটোক মৰম নকৰে নেকি? ভালকৈ মৰম কৰিবলৈ ক'ত সময় পায়, দিনৰ দিনটোতো সেইজনীৰ পৰা আহৰিয়ে নাপায়। আৰু ৰাতি, ৰাতি তুমি নাথাকা জানো মোৰ লগত? পাহৰিছিল এ, দেখিছ? ৰ তেনেহ'লে ময়ে কিবা এটা ব্যৱস্থা কৰিব লাগিব, তেতিয়া আৰু দিন ৰাতি বুলি কথা নাই, অনবৰতে খালি তোকেই মৰম কৰি থাকিব, চাবি। কি ব্যৱস্থা কৰিবানো? ব্যৱস্থাপনা মানে একদম সুন্দৰ ব্যৱস্থাপনা, কিন্তু কাম কৰিবতো 100% কৰিব। তুমি মুঠতে জৰিবুটিটো আকাশক খোৱাবা, তাৰ পাছত চাবা সি মেঘালিক চকু পাৰি দেখিব নোৱাৰ। সঁচা? একদম তাৰ ডিজায়াৰটোৱে সলনি হৈ যাব, মানে তাৰ পুৰুষৰ লক্ষণেই নাথাকিব, সি কমপ্লিটলি চেঞ্জ হৈ যাব। এ ৰাম, তেতিয়াহ'লে মোৰ কি হ'ব? হেই, চিন্তা কৰিব নালাগে, ঔষধটোৱে মাত্ৰ 10 ঘণ্টাহে কাম কৰিব, আৰু ৰাতি তুমি তাক তোমাৰ লগত ৰাখিবা, আৰু ৰাতিৰ কাৰণে মই আৰু এটা জৰিবুটি দি দিম। কিন্তু পিছত যদি আৰু কিবা প্ৰব্লেম হয়, আই মিন ছাইড এফেক্টছ? একেবাৰে ছাইড এফেক্ট নাই, মোৰ ভাল চিনাকি জৰিবুটি বাবা এজন আছে, এইবিলাকৰ বাবে তেওঁ সাংঘাতিক ফেমাছ, টিভিৰ এডভাৰটাইজত তেওঁৰ নাম গৈয়ে থাকে। হেৰি কৰিম দিয়া, মই ৰাতিপুৱা গৈ দি আহিম দিয়া। কি ঔষধ দিবা তুমি তাইক? ঔষধ মানে দেহা বন ঔষধ, জৰিবুটি। সেইটো ময়ো গম পাইছো, কিন্তু কিহৰ বাবে? মই কৈ আছো শুনা, আকাশক খোৱাবলৈ দেহা, যাতে তাই আৰু তোমাৰ লিলিমাইবোৰ ভালদৰে চলি থাকে ন? আইও, তাই মোৰ ভণ্টিৰ নিচিনা। হব দিয়া, এনেকুৱা দাদা আমাৰো আছে। কি
বনদৰব আই বনদৰব কাক খোৱাবা এইবোৰ মা এই পুৱাই পুৱাই আপুনি ইমান গাখীৰ কেনেকৈ খাব পাৰিব মই নিজে নাখাওঁ নহয় জোঁৱাই কাৰ কাৰণে এ তোমাৰ কাৰণেহে জোঁৱাই তোমাৰ কাৰণে অঁ মা আজিকালি দেখোন মাৰ মৰম মোৰ প্ৰতি দিনক দিনে বানপানী বঢ়াদি বাঢ়িয়ে আছে অ' অলপ পিছত তোমাৰো বাঢ়িব ৰবা কি শক্তি অ' জোঁৱাই শক্তি তুমি সাপকাই গাখীৰ গিলাচ খাই লোৱাচোন গৰমে গৰমে লোৱা ঠকচোন ঠকচোন মা মই মানে গৰম গাখীৰ একেবাৰে খাব নোৱাৰো গেষ্ট্ৰিক উঠে ঠাণ্ডা হলে খাম ইয়াতে থৈছো দেই তুমি ঠাণ্ডা হলে খাবা কিন্তু ঠিক আছে মই মেঘালয় ওচৰৰ পৰা আহি বিদ্যা শপত খাবা কিন্তু খামেই ঠাণ্ডা হওকচোন